আসসালামু আলাইকুম, নমস্কাৰ। মই শাহিদ, আপুনি চাইছে দ্য ইউনিক অসমীয়া। ৰঙিয়া কলেজত যিসকলে পি জি এডমিশ্যনৰ কাৰণে এপ্লাই কৰিছিল তেওঁলোকৰ মেৰিট লিষ্ট প্ৰকাশ পাইছে। গতিকে আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক সেই মেৰিট লিষ্ট সম্বন্ধে আলোচনা কৰিম, লগতে মেৰিট লিষ্টটো কেনেকৈ ডাউনলোড কৰে সেয়াও দেখুৱাম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব, আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক, যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে। এতিয়া হওক, কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এয়া দেখা পাইছে ৰঙিয়া কলেজৰ অফিচিয়েল ৱেবছাইট। ইয়াতে অহাৰ পিছত এনেকৈ এটা ইণ্টাৰফেচ পাব, মই লিংকটো বাৰু ডিছক্ৰিপশ্যন বক্সত দি দিম। তাৰপৰা ইয়াতে আহিব, অলপ যদি স্ক্ৰল ডাউন কৰি ইয়াতে পাব ন'টিফিকেশ্যন। চাওক, প্ৰথমত দি আছে প্ৰভিজনেল মেৰিট লিষ্ট এম এ ফাৰ্ষ্ট ছেমিষ্টাৰ ইকনমিক্স, প্ৰভিজনেল মেৰিট লিষ্ট এম এ ফাৰ্ষ্ট ছেমিষ্টাৰ বড়ো। তাৰপিছত এই দুটা মেৰিট লিষ্ট ইয়াতে এতিয়াৰ কাৰণে দিছে। চ' মই এই দুটা দেখুৱাইছোঁ, এৰাবিকৰ মেৰিট লিষ্টটো এতিয়ালৈকে প্ৰকাশ পোৱা নাই। গতিকে প্ৰথমতে মই ইকনমিক্সৰ মেৰিট লিষ্টটো ডাউনলোড কৰি আলোচনা কৰিম যে ইয়াতে কি কি লিখিছে, আৰু সেইখিনি আলোচনা কৰাৰ আগতে মই আপোনালোকক এটা অনুৰোধ জনাম। মোৰ ব্লগ চেনেলত আজি এটা নতুন ব্লগ আপলোড কৰিছোঁ, আশা কৰিছোঁ আপোনালোকে ব্লগটো চাব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল। যদি ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ আহিব, লিংকটো প্ৰথম কমেণ্টত আৰু ডেছক্ৰিপশ্যন বক্সত দিয়া আছে, তাৰ পৰা আপোনালোকে চাব পাৰিব। এয়া দেখা পাইছে ৰঙিয়া কলেজৰ প্ৰভিজনেল ৰেংক লিষ্ট মেৰিট লিষ্ট অফ ইকনমিক্স ফাৰ্ষ্ট ছেমিষ্টাৰ। ইকনমিক্সৰ এয়া ছাবজেক্ট ইকনমিক্স, ডেট অফ এডমিশ্যন 16 আগষ্ট, টাইম অফ এডমিশ্যন 10 AM অনৱাৰ্ডছ 10 বজাৰ পৰা আৰম্ভ হ'ব, ভেনু হ'ল কনফাৰেন্স হল, টোটেল ছিট হ'ল 20। এতিয়া লিখিছে প্ৰভিজনেল মেৰিট লিষ্ট ফৰ গুৱাহাটী ইউনিভাৰ্চিটি কেণ্ডিডেটছ। প্ৰথমতে নাম আছে মাইদুল ইছলাম, তাৰপিছত আছে বৰ্ষা গায়ন, কাশ্মীৰী দাস, মুৰ্শিদা আলম, এনেকৈ নামবিলাক পাব। চ' গোটেই নামবিলাক একেলগে ইয়াতে দিয়া হৈছে, আৰু ইয়াতে দিছে প্ৰভিজনেল মেৰিট লিষ্ট ৰেংক লিষ্ট ফৰ আদাৰ ইউনিভাৰ্চিটি কেণ্ডিডেট এটা। ত' এটা পাইছে ময়ূৰিমা বৰপূজাৰী, কিন্তু ইয়াতে চাওক দেখা পাইছে টোটেল ছিট আছে 20, কিন্তু ইয়াতে টোটেল ষ্টুডেণ্টে এপ্লাই কৰিছিল 34, গতিকে 34ৰ পৰা 20 ষ্টুডেণ্টে ছিট পাব। এইটো ৰেংক ৱাইজ হ'ব, লগতে গভ্ট যিখিনি ৰিজাৰ্ভেশ্যন থাকিব সেইমতে হ'ব। গতিকে যিসকলৰ নাম আছে তেওঁলোকে এটেণ্ড কৰিব, যদি ভাগ্য থাকে তেতিয়াহ'লে এডমিশ্যনটো পাই যাব, নহ'লে নাই। এতিয়া আহিছোঁ ছেকেণ্ড, আৰু এটা মেৰিট লিষ্ট দিয়া আছিলে, সেয়া হ'ল বড়ো মেৰিট লিষ্ট, সেয়া ডাউনলোড কৰি লওঁ। বড়ো মেৰিট লিষ্টে দেখা পাইছে প্ৰভিজনেল মেৰিট লিষ্ট ফৰ এডমিশ্যন ইন টু এম এ ইন বড়ো ফাৰ্ষ্ট ছেমিষ্টাৰ, আৰু ডেট অফ এডমিশ্যন হ'ল 16 আগষ্ট, টাইম হ'ল 10 AM অনৱাৰ্ডছ, ভেনু হ'ল ৰুম নাম্বাৰ 23, টোটেল নাম্বাৰ ছিট 35। প্ৰভিজনেল মেৰিট লিষ্ট, প্ৰথমতে নাম আছে শিলজিয়াম স্বৰ্গীয়াৰী, সবিতা বসুমতাৰী, পূজাথী বসুমতাৰী, এনেকৈ নামবিলাক আপোনালোকে পাব। ইয়াতে টোটেল এপ্লাই কৰিছিলে গুৱাহাটী ইউনিভাৰ্চিটিৰ কেণ্ডিডেট হ'ল 63 আৰু আদাৰ ইউনিভাৰ্চিটিৰ কেণ্ডিডেট হ'ল 8। গতিকে এইখিনি ইয়াতে দিয়া আছে, মই আপোনালোকক দেখুৱাইছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে, যদি ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। জয় অসম, জয় হিন্দ।